এফআইআর এটা কোনকালে দি দিও হব স্যার কই রডালি কো হেক করিলো তুমি কিন্তু বড় আচরিত মানু রডালি কোতে রাই গো তু কিতিয়া মই বুঝাই থাকি মনু আৰু কথাবোৰ বিৰাত খেলি মেলি হৈছে তই বুজি পোৱা নাই কিয় নাই মা তুমি মোক কবই লাগিব রডালি নোৱা কথাটো তুমি হৰু কথা বুলি ভাবিছা নেকি তাই যদি কিবা এটা হৈছে মইতো জানিব লাগিব ন আৰে হেইটো এটো গন্ডগোল গন্ডগোল মই রডালিক লৈ কিবা এটা চিন্তা কৰিছিলোঁ আব্দুলৰ লগত প্লেন কৰি কথাও আগবঢ়াইছিলোঁ কিন্তু সি কুকুৰে মোক গদ্দাৰি কৰি দিলে গদ্দাৰ অঁ সি কৈছে সি বোলে তাইক গাইব কৰা নাই কিন্তু তাইক কিয় গাইব কৰিবলৈ কৈছিলা মই তাইক লৈ এটা ভাল বিজনেছ কৰাৰ কথা ভাবিছিলোঁ তাইক আঁতৰাই পঠিওৱা হ'ব আৰু এটা ইনকামৰ ৰাস্তাও মুকলি হ'ব তুমি কি হৈছে কথাবিলাক মোক ভালকৈ কোৱাচোন মই একোৱেই বুজি পোৱা নাই তাইক যদি ভিক্ষা কৰাৰ কামত লগাই দিব পাৰোঁ তেতিয়াহ'লে আমাৰ এটা ভাল বিজনেছ নহ'বনে সেইকাৰণে তাইক বাহিৰত চালান দিয়াৰ ব্যৱস্থা কৰিবলৈ মই আব্দুলক কৈছিলোঁ আৰু সি অকলে গোটেইবোৰ হজম কৰিব খুজি ছোৱালীজনী গায়ব কৰা নাই বুলি কৈছে সি যদি ছোৱালীজনী গায়ব কৰা নাই তেনেহ'লে তাই কলৈ যাব কিন্তু সি মোক ঠগিব বিচাৰিছে এইবোৰ মানুহক বিশ্বাস কৰাই ভুল কিন্তু এইটোও ঠিক যে সি মোক ঠগি কলৈ যাব মোক গদ্দাৰি কৰে তোমাক দিয়া কথা মই একেবাৰে ৰাখিব নোৱাৰিলোঁ তোমাৰ জীৱনলৈ নিৰাপত্তা দিম বুলি অগ্নি সাক্ষী কৰি তোমাক বিয়া কৰাই আনিছিলোঁ অথচ এসাঁজ ভালকৈ খাবলৈ পিন্ধিবলৈ দিব নোৱাৰিলোঁ নহ'লে যেনেকৈ আত্মাৰাত্মক সুখ এটা লৈ তুমি মনে মনে থাকিলাহেঁতেনে কাৰণ তুমি ভালকৈ বুজি পাইছিলা মই কিমান অসহায় তোমাক মৃত্যু পথৰ পৰা ঘূৰাই অনাৰ শক্তি মোৰ নাছিল তুমি গুচি গলা মূৰৰ ওপৰত বোজা জাপি দি তুমি গুচি গলা আৰু আজি সঁচাকৈয়ে প্ৰমাণ হৈ গ'ল মই কিমান দুৰ্বল মানুহ ছোৱালীজনীৰ আশা তুমি বৰকৈ কৰিছিলা তিনিটা ল'ৰাৰ পিছত মই আৰু সংসাৰ বঢ়াব খোজা নাছিলোঁ কিন্তু তোমাক ছোৱালী এজনীৰ খুবেই প্ৰয়োজন আছিল যাক তুমি মৰমেৰে ৰাখিব খুজিছিলা অথচ মই তোমাৰ সেই ছোৱালীজনীক নিৰাপদে ৰাখিব নোৱাৰিলোঁ ক'ৰবাত হেৰাই গ'ল হেৰাই গ'ল তোমাৰ লগত মোৰ কথা আছে আহাচোন মোৰ লগত কওক বৌ মই তোমাক কেইটামান কথা সুধো মোক যদি সঁচা কথা কোৱা লাভ কিন্তু তোমাৰে হ'ব কি কথা কথাখিনি কোৱাৰ আগত মই তোমাক আৰু এটা কথা কৈ লওঁ এইখিনি কথা মই বেলেগৰ আগত ক'ব পাৰিলোহেঁতেন কিন্তু মই নাই কোৱা একমাত্ৰ তোমাৰ কথা ভাবি নাই কোৱা আৰু কথাবোৰ যদি মই ভবাৰ দৰে সঁচা হয় তেনেহ'লে মই তোমাক কথা দিছোঁ এই কথাখিনি তোমাৰ মোৰ মাজতে থাকিব মই কাকো নকওঁ মাত্ৰ মোক সঁচা কথা কওঁ
মোৰ মিছা কথা কোৱাৰ স্বভাৱে নাই বৌ। ভাল কথা। এতিয়া কোৱা, ৰদালিক নি ক'ত ৰাখিছা? কি? আৰু তাইক কিয় এনেকৈ লৈ গ'লা? এইবোৰ আপুনি কি কৈ আছে বৌ? তুমি যি শুনিছা তাকেই কৈছো। মই তোমাক আকৌ এবাৰ কওঁ, মোক সঁচা কথা কৈ দিয়া। তুমি যদি মোক সঁচা কথা কোৱা, মই তোমাক বিপদত পৰিব নিদিওঁ। মই কথা দিছো, মই এনেকুৱা এটা কাম কৰিব পাৰোঁ বুলি আপুনি কেনেকৈ ভাবিব পাৰিলে? ভাবিবলৈ যুক্তি আছে ছায়া। ৰদালিৰ প্ৰতি কৰা তোমাৰ প্ৰত্যেকটো আচৰণ মোৰ চকুত ধৰা পৰি গৈছে। যদিও তুমি লুকুৱাব বিচাৰা, সেইটো তুমিও গম পাইছা যে তুমি মোৰ চকুত ধৰা পৰি গৈছা। বৌ, আপুনি কিন্তু এইটো বহুত ডাঙৰ কথা কৈ আছে। ডাঙৰ কাম কৰিছাৰ কাৰণেই ডাঙৰ কথা ক'ব লগা হৈছে। আৰু মই স্পষ্ট যে তুমি আৰু তোমাৰ মায়ে মিলি এই কামটো কৰিছা। ৰদালি হেৰুৱা নাই, তাইক তোমালোকে ক'ৰবালৈ নি লুকুৱাই থৈছা। এতিয়া কোৱা, মোক সঁচা কথা কোৱা, নহ'লে তোমাক তেনেকৈ কৈছে? মানুহৰ মন ঠেক হলে যিকোনো কথাই ক'ব পাৰে। যিমানে ভাবি চিন্তি নোকোৱা লাগিলে, এইটো জানো মানি ল'ব পৰা বিধৰ হয়। তাই তোমাৰ পত্নীৰ কাৰণে তুমি মানি ল'ব পৰা নাই। মই ইমান উপবাদ লৈ থাকিব নোৱাৰো। তোমালোকৰ ঘৰৰ মানুহখিনি ইমান বিপদজনক বুলি জনাহেঁতেন, মই তোমালোক কেতিয়াও বিয়াই নহ'লোহেঁতেন। হ'ল কি, মানুহৰ মনলৈ ইমান ভয়ংকৰ কথা এটা কেনেকৈ আহিব পাৰে? কি হৈছে নোকোৱা কি? ৰদালি, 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 কি ৰদালি? ৰদালিক বোলে মই আৰু মোৰ মায়ে প্লেন কৰি ক'ৰবাত আঁতৰাই পঠাইছো। কি, কোনে কৈছে? বৌয়ে। মই নোৱাৰো প্ৰদ্যুত, ইমান এটা ডাঙৰ বদনাম মই ল'ব নোৱাৰো। তাতকৈ মই মৰি যোৱাই ভাল। বৌয়ে তোমাক তেনেকৈ কৈছে? মানুহৰ মন ঠেক হলে যিকোনো কথাই ক'ব পাৰে। মোৰ মায়ে তাই ডেভেলপমেণ্টৰ কথা চিন্তা কৰি কিবা এটা এডভাইচ দিছিল সঁচা কথা। সেই বুলি তাইক আমি ক'ৰবাত বিক্ৰী কৰি দিম নেকি? অঁ, তাইক লৈ কিছুমান ক্ষেত্ৰত মোৰো প্ৰব্লেম হৈছিল। সেই বুলি মই ইমান উপবাদ লৈ থাকিব নোৱাৰো। বৌয়ে এইটো সৰু কথা কোৱা নাই, যিকোনো মুহূৰ্তত তেওঁক পুলিচক জনাব পাৰে। পুলিচে চাৰ্জ কৰিলে জেইল, কোৰ্ট, তাৰপিছত মই জীয়াই থকাটো সম্ভৱ হয়নে? মই আছো ন। আৰে, মোক বিয়া পতাৰ কাৰণে যদি মোৰ ইমানেই প্ৰব্লেম হৈছে, মোক স্পষ্টকৈ কৈ দিলেই হ'ল। এইবোৰ কি? মোৰ জীৱনটোতো এনেকে কিয় খেলিছে প্ৰদ্যুত? থানাৰ পৰা খবৰ এটা আহিব বুলি ভাবিছিলো, কিন্তু এতিয়ালৈকে দেখোন একো এটাই নাহিলে। এপাক মই থানাৰ পৰা আহোঁগে, এনেকে আৰু ঘৰত বহি থাকিলে নহ'ব। মই জানো পুলিচে পুলিচৰ কাম কৰিব, কিন্তু প্ৰয়োজনটো হ'ল আমাৰ। তেওঁলোকে বিচাৰি নাপালে নাই পোৱা বুলি কৈ দিব, গতিকে আমি তুমি ছায়া কি কৈছা? আৰু তুমি ছায়া কেনেকুৱা কথা কিয় কৈছা? মই এনে কথা নকওঁ প্ৰদ্যুত। যিমানে ভাবি চিন্তি নোকোৱা লাগিলে, এইটো জানো মানি ল'ব পৰা বিধৰ হয়। তাই তোমাৰ পত্নীৰ কাৰণে তুমি মানি ল'ব পৰা নাই, কিন্তু তুমি যদি মোৰ ওপৰত বিশ্বাস ৰাখা, তেনেহ'লে তুমি নিজে ভাবাচোন কথাখিনি মই কিয় ক'ব লগা হ'ল। মেঘা, কি কৈছা তুমি এইবোৰ? আৰে, কি হৈছে মোক নকওঁ কিয়? ৰদালিক বোলে ছায়া আৰু ছায়াৰ মাকে ক'ৰবাত লুকুৱাই থৈছে। কি, তেওঁলোকে বাৰু এনেকুৱা এটা কাম কৰিব পাৰেনে? আৰু তই নিজেই ভাবিছা? মই তোমাক বহুত বেয়া পাইছো বৌ,
মই মানি লৈছো যে মই সায়াক বিয়া কৰাৰ কাৰণে তুমি বেয়া পাইছা, সেইটো বেলেগ কথা। কিন্তু এনেকুৱা কথা তুমি সিহঁতক কৈ কিয় বদনাম দিবলৈ চেষ্টা কৰিবা? নাপাইব, তুমি মানুহক বেয়া পালা বুলি ইমানো অন্যায় কৰিব নালাগে। ন্যায় অন্যায়ৰ কথা তুমি মোক নিশিকাবা প্ৰদ্যুত। এবাৰ চকু মেলি চোৱা, তেতিয়া নিজেই গম পাবা কোনে ন্যায় কৰিছে আৰু কোনে অন্যায় কৰিছে। ৰবাচোন ৰবা, তুমি এনেকুৱা এটা কথা কিয় ক'লা? মই কৈছো নহয়, কাৰণ নথকাকে মই কোনো কথাই নকওঁ। কি কাৰণ মেঘা? ছায়াক মাতি আনা, কাৰণ কৈ আছো। যোৱা মাতা তাইক সন্মুখত কওঁ কথাবোৰ। আৰু শুনা, কথাটো মই তাই আৰু মোৰ মাজত ৰাখিব বিচাৰিছো। যিহেতু তাইয়ে কথাবোৰ উলিয়াই দিলে, সকলোৰে সন্মুখত মই কথাবোৰ কৈ দিওঁ। যোৱা মাতা। ঠিক আছে। ছায়া, প্ৰশ্ন নকৰিবি। আপোনালোকে হয়তো ভাবিছে মই ছায়া আৰু ছায়াৰ মাকৰ বিষয়ে কিয় এনেকুৱা এটা কথা ভাবিলোঁ। ধাৰণা কৰি যিকোনো এটা কথা কৈ দিয়াটো উচিত নহয় বৌ। তুমি ৰবা ছায়া, তেওঁক ক'বলৈ দিয়া, কোৱা। আচলতে দেউতা, কথাখিনি মই সকলোৱে বুজি পোৱাকৈ ক'বলৈ গ'লে মই প্ৰথমৰ পৰা ক'ব লাগিব। তুমি একো কথা চিন্তা কৰিব নালাগিব। তোমাৰ মনত যি আছে সকলো কথা মুকলিমূৰীয়াকৈ কৈ দিয়া। তই মনে মনে থকা ভাল হ'ব নেকি? দেউতা, প্ৰদ্যুতহঁত ঘৰলৈ অহাৰ দিনাখন ৰদালি প্ৰদ্যুতহঁতৰ ৰুমত শুবলৈ গৈছিল, আৰু মই যেতিয়া তাইক ৰুমৰ পৰা আনিবলৈ গ'লো তেতিয়া দেখিলোঁ ছায়া। কি ইমান মিছা কথা? তুমি ৰবা, তেওঁক ক'বলৈ দিয়া। যেতিয়াই ৰদালি ছায়াৰ সন্মুখলৈ আহে তেতিয়াই তোমালোকৰ ৰুমলৈ আহিলে যে একো নহয় দিয়া বৌ, তাই আজি আমাৰ লগতে শুৱক। এতিয়া মই চকুৰে ভুল দেখিছোঁ বা মই এটা ভুল ধাৰণা কৰিছোঁ বুলি মই মানি ল'বলৈ টান পাইছোঁ দেউতা, কাৰণ ছায়াই ৰদালিৰ প্ৰতি কৰা প্ৰত্যেকটো ব্যৱহাৰ মোৰ চকুত পৰি গৈছিল, আৰু সেইবোৰ চাই চাই মই এটা কথাই অনুমান কৰিছিলোঁ যে এওঁলোকে ৰদালিক কোনো কাৰণত সহ্য কৰিব পৰা নাই। ৰদালি এওঁলোকৰ কাৰণে মাত্ৰ এটা সমস্যা, আৰু সমস্যাৰ পৰা প্ৰত্যেকজন মানুহে আঁতৰত থাকিব বিচাৰে। গতিকে মই যি দেখিছোঁ, মই যি বুজিছোঁ, সেয়া আপোনালোকৰ আগত খোলাখুলিকৈ কৈ দিলোঁ। বাকী আপোনালোকৰ বিচাৰ, মই কিমানখিনি শুদ্ধ বা ভুল। মিছা, এইবোৰ চব মিছা।
তই এতিয়া কথাবোৰ এনেকৈয়ে চিন্তা কৰি থাকিবি নে কিবা ব্যৱস্থা ল'বি? ৰছ, ঘপককে কিবাতে ব্যৱস্থা ল'ব নোৱাৰি নহয়। তুমি যি প্লেন কৰিছা কৰা, কিন্তু তোমাৰ এই কামবোৰে মোৰ জীৱনটো শেষ কৰি পেলাব। মোক দুখ দি কথা কৈছ কিয়? নিজৰ ওপৰতে কণ্ট্ৰল নাই, ধৰা পৰি মৰিছ, এতিয়া মোক দুখ দিলে কেনেকৈ হ'ব? ইমানখিনি কথা হৈ গ'ল, তথাপিও তুমি মোক এবাৰো কোৱা নাছিলা কিয় বাৰু? কথাবোৰ মোৰ ভবা কথাহে, আৰু ভবা কথা এটা মই কেনেকৈ কৈ দিওঁ? আজি তাইক মই মনে মনে কথাটো সুধিছিলোঁ যাতে তাইক বেলেগে বেয়া চকুৰে নাচায়, কিন্তু তাই নিজেই হুলস্থুল কৰি দিলে। এতিয়া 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 মই কিবা কনফিউজ হৈ গৈছোঁ। কনফিউজ কিয়? ছাৰ, কথাবোৰ যদি সঁচা হ'লহেঁতেন তেতিয়া তাই ইমানখিনি হুলস্থুল নকৰিলেহেঁতেন, কিন্তু তাইতো তাকে কয় টেঙৰ হাতটা বুদ্ধি। এতিয়া ধৰা পৰিলে তো এক্টিং নকৰি আৰু কি কৰিম? পৰাণ, মই নিশ্চিত হ'ব তুমি যিটো কৈছা সেইটোৱে। তই এতিয়া কথাবোৰ এনেকৈয়ে চিন্তা কৰি থাকিবি নে কিবা ব্যৱস্থা ল'বি? ৰছ, ঘপককে কিবাতে ব্যৱস্থা ল'ব নোৱাৰি নহয়। মোক অকণমান ভাবিবলৈ সময় লাগিব। কিন্তু তোৰ ভবালৈকে আমি ৰদালিক বিচাৰি পাম নে? পৰাণ, এইবোৰ কথা নক'বা দেই। ৰদালিক আমি ঘূৰাই পাবই লাগিব। বৌ, তোমালোকে সোনকালে কিবা এটা কৰা, আৰু যদি তোমালোকে কিবা এটা কৰিব নোৱাৰা তেতিয়াহ'লে মোক কোৱা, মই কৰিম। কি কৰিবি তই? কি কৰিবি? মই সৰুদাৰ লগত গৈ কথা পাতিম। যদি সি ৰদালিক উলিয়াই দিব নোৱাৰে তেতিয়াহ'লে মই পুলিচত ইনফৰ্ম কৰিম। তোমালোকে পৰিয়ালৰ মানুহ বুলি তাক এক্সকিউজ কৰিব পাৰা, কিন্তু মই নোৱাৰোঁ। তুমি কথাটো এতিয়া কি কৰিলে ভাল হ'ব বাৰু? তুমিয়ে কোৱাচোন এতিয়া কি কৰাটো উচিত। সন্দেহ মোৰো আছে, কিন্তু কিন্তু ক'ৰবাত যেন চিয়'ৰ হ'ব পৰা নাই। ছে, কথাবোৰ কৈ মই ভাল নকৰিলোঁ নেকি? এতিয়া আপুনি কিবা এটা কওকচোন। মেঘা, কিবা এটা ক'বলৈ বা কৰিবলৈ অকণমান সময় লাগিব নহয়, মোক অকণমান সময় দিয়া। তই এইবোৰ কি কৈছ? তুমি যি প্লেন কৰিছা কৰা, কিন্তু তোমাৰ এই কামবোৰে মোৰ জীৱনটো শেষ কৰি পেলাব। মোক দুখ দি কথা কৈছ কিয়? নিজৰ ওপৰতে কণ্ট্ৰল নাই, ধৰা পৰি মৰিছ, এতিয়া মোক দুখ দিলে কেনেকৈ হ'ব? আৰে, সেইবোৰ প্লেন মই কৰিছিলোঁ নেকি? অঁ, ময়ে কৰিছিলোঁ, কিন্তু মই কি প্লেন কৰিছিলোঁ কোনেওতো নাজানে। ইমান বুজাইছোঁ তোক, নৰ্মেল হৈ থাকিবি। কিন্তু তই কৰিলি কি? প্ৰতিটো কথাতে মানুহক নিজেতো মৰিবিয়ে, এতিয়া মোকো মাৰিবি। তোমাৰ কাৰণে এতিয়া মই মৰিব লাগিব। এতিয়া জেলৰ ভাত মই খাব লগা হ'ব মা। কি ক'লি? অঁ, আৰু মই যিমান দূৰ জানো সিহঁতেতো এতিয়া পুলিচক ইনফৰ্ম কৰিব। জনোৱাৰ লগে লগে মোৰ কি অৱস্থা হ'ব তুমি এবাৰ ভাবিছানে? ৰ, ইমান চিন্তা নকৰিবি, মই কিবা এটা কৰি আছোঁ। তুমি যি কৰা সোনকালে কৰা। যদি আব্দুলে ৰদালিক নিছে সোনকালে এৰি দিবলৈ কোৱা, নহ'লে কিন্তু কোনো বাচি নাথাকিব। কৈছো নহয় মই কিবা এটা কৰিম বুলি। তই মুঠতে নিজৰ কথাত ধৰা পৰি নমৰিবি, আৰু মোকো ফোন কৰি নাথাকিবি। কোনোবাই মোৰ লগত কথা পতা শুনা পালে সকলো শেষ। এতিয়া ফোন ৰাখ। হ'ব দিয়া। আব্দুল, সঁচা কথাবোৰ কেৱল তইহে উলিয়াব পাৰিবি, আমি নোৱাৰোঁ। আৰু তাইৰ ওপৰত যিমানখিনি কথা শুনিলোঁ মোৰ মিছা জানো লগা নাই। কথাটো যদি সঁচা হয় মই মোৰ ল'ৰাক হেৰুৱালোঁ। তোক মই যাবলৈ কৈছোঁ নে নাই? খং উঠাৰ আগত দাবা হৈ যাওঁ। কি? ৰুণালী, ৰুণালী।